নমস্কাৰ বন্ধুসকল আপোনালোকক সকলোকে স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ব্যক্তিক্ৰম ভিডিঅ'লৈ আপোনালোকে নিশ্চয় টাইটেল আৰু থাম্বনেল চাই জানিব পাৰিছে আজিৰ ভিডিঅ'টো কিহৰ ওপৰত বনোৱা হ'ব হয় বন্ধুসকল আজি মই ঘৰতে চাউল আৰু আলুৰ সৈতে কেনেদৰে সাবুন বনাব পাৰি হেতু আপোনালোকক সুন্দৰকৈ দেখুৱাম যেহেতু মই গুৱাহাটীৰ বাইদেউ এগৰাকী বা অনলাইন সাবুন বনোৱা প্ৰশিক্ষণ লৈছিলো আৰু বহুত দিন হ'ল মই ঘৰতে নিজে সাবুন বনাই ব্যৱহাৰ কৰি থকা আৰু ভাল ফলো পাইছো হেহে ভাবিলো আপোনালোককো সাবুন কেনেকৈনো ঘৰতে বনাই ব্যৱহাৰ কৰিব পাৰিব হেতু ভিডিঅ' বনাম বুলি আপোনালোকৰ বাবে প্ৰস্তুত কৰিছো আপোনালোকে মোৰ ভিডিঅ'টো গুটে ষ্টেপ বাই ষ্টেপ চাই থাকিব আৰু নিশ্চয় সাবুন বনাবলৈ পাৰিব তেন্তে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰো এয়া আলু এটা সুন্দৰকৈ বাকলি এৰাই লৈছো আলুটো মিক্সিত সুন্দৰকৈ পিহি ল'ব লাগিব আপোনালোকে জানে নহয় আলুত মিনাৰেলছ আৰু ভিটামিন আছে বুলি সেইবাবে আমাৰ ছালখনক হাইড্ৰেট কৰি ৰাখে নহয়নে আৰু অলপ চাউল ল'ব চাউলখিনি সুন্দৰকৈ মিক্সিত পিহি ল'ব আপোনালোকে জানে চাউলে মুখত বয়সৰ ছাপ পৰাত বাধা দিয়ে আৰু স্কিন গ্লো কৰে আৰু মৰা কোষবোৰক সাফাই কৰি দিয়ে মানে পৰিষ্কাৰ কৰি দিয়ে আলু আৰু চাউলৰ সাবুন বনোৱাৰ লগতে ইচ্ছা কৰিলে নিমৰ সাবুনো বনাব পাৰিব যদি ঘৰত নিম গছ আছে বা গাঁৱত নিম গছ আছে নিম পাত আনি আপোনালোকে নিমৰ সাবুন বনাব পাৰিব যেহেতু আমাৰ ঘৰত নিম গছ আছে এতিয়া মই নিম পাত কেইটামান পাৰি লওঁ আৰু আলু আৰু চাউলৰ সাবুন বনোৱাৰ লগতে নিমৰ সাবুনো বনাম গতিকে ষ্টেপ বাই ষ্টেপ মই সকলো দেখুৱাম চাই থাকিব ভিডিঅ'টোৰ শেষলৈকে আৰু এয়া হৈছে অলপ আগতে চিনিয়না নিমপাতখিনি নিমপাতৰ সাবুনো মই এক্সট্ৰাকে বনাম আপোনালোকে নিশ্চয় জানে নিমপাতত এন্টিবেক্টেৰিয়েল এন্টিফাংগাল এন্টিঅক্সিডেন্ট থাকে বুলি নহয়নে সেইবাবে নিমপাত আমাৰ স্কিনৰ কাৰণে বহুত উপকাৰী আপোনালোকে সকলো চাই যাব মই ষ্টেপ বাই ষ্টেপ দেখুৱাম নিশ্চয় জানিব এতিয়া মই এইখিনি সুন্দৰকৈ মিক্সিত পিহি ল'ম আপোনালোকেও পিহি ল'ব এয়া হৈছে নিমপাতৰ ৰস আৰু এয়া হৈছে চাউল আৰু আলুৰ ৰস মই ৰসহে ব্যৱহাৰ কৰোঁ তিনিটাহে বনাম যে সেইকাৰণে কমকৈ লৈছোঁ প্ৰথমতে আমি নিমৰ সাবুন বনাওঁ বলকচোন এতিয়া আৰম্ভ কৰোঁ প্ৰথমতে দুটা পাত্ৰ ল'ব এনে ধৰণৰ এটা পাত্ৰত পানী ল'ব আৰু আনটো পাত্ৰত বৰ্তমান খালী আৰু এই পাত্ৰটোত সাবুন বনাব লাগিব আপোনালোকে ইণ্ডাকশ্যন নাইবা গেছতো বনাব পাৰিব প্ৰথমতে এই পানীখিনি আমি গৰম কৰি লওঁ কাৰণ ভাপতহে সাবুন বনাব লাগিব এই পানীৰ ভাপটো ওলোৱালৈকে ৰখিব লাগিব এই পানীখিনি উতলালৈকে অলপ ৰখো পানীখিনি এয়া উতলিলে দেখিছে এটা এই উতলা পানীখিনিৰ ওপৰত এই খালী পাত্ৰটো থব লাগিব আৰু এই খালী পাত্ৰটোত এইটো বস্তু আপোনালোকে দেখিছে নিশ্চয় কি বস্তু আৰু ক'ত পোৱা যাব এইটো মই পিছত জনাই আছো ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় গম পাব এতিয়া আমি এইখিনি সৰু সৰুকৈ কাটি দিওঁ এইটো বস্তু ভাপৰ দ্বাৰাহে গলাব লাগে আপোনালোকে দেখিছে নিশ্চয় এয়া গলি আহিছেহে
এইখিনি গলি হ'ল দেখিছে আপোনালোকে এতিয়া এই নিম পাতৰখিনি ইয়াত দি দিব লাগিব মই দুটাহে নিমৰ চাবোন বনাম সেইবাবে কমকৈ বনাইছোঁ এই দেখিছে কোনো কালাৰ নাই কোনো সেন্ট নাই ঘৰতে ইউজ কৰিম যে সেইকাৰণে একো নাই ভেজাল নাই আপোনালোকে সেন্ট ব্যৱহাৰ কৰিব পাৰিব যদি দৰকাৰ হয় এইখিনি এতিয়া হ'ল এইখিনি গৰমে গৰমে এই চাবোন বনোৱা মলত দি দিব লাগিব আপোনালোকৰ যদি এনেদৰে চাবোন বনোৱা মল নাই তেনেহলে আপোনালোকে কাপ গ্লাস যিকোনো সৰু মানে ভাল লগা ডিজাইনৰ কাপ বা কিবা কিবি তেনেকুৱা বস্তু দিব পাৰিব বনাব পাৰিব দেখিছেনে মাত্ৰ মই দুটাহে বনাম দুটা জোখতে বনাইছোঁ এইখিনি এতিয়া আধা ঘণ্টা সময়লৈকে এনেদৰে ৰাখি থওঁ তাৰপিছত এতিয়া চাউল আৰু আলুৰ চাবোন বনাওঁগৈ বলক এতিয়া আলু আৰু চাউলৰ চাবোন বনাম এয়া পানীখিনি উতলিলে সেম প্ৰসেস আগৰটোৰ দৰে এতিয়া এইখিনি ইয়াত কুটি দিওঁ এইখিনি এটা সৰু সৰুকৈ ইয়াত কুটি লওঁ চাউল আৰু আলুৰ চাবোন মাত্ৰ এটাহে বনাওঁ নিমৰ চাবোন যিহেতু দুটা বনালোৱে এইখিনি এতিয়া গলি হ'ল দেখিছে আপোনালোকে এতিয়া চাউল আৰু আলুৰ ৰসখিনি ইয়াত দি দিওঁ এইখিনি এতিয়া ধুনীয়াকৈ মিহলাব লাগিব এতিয়া ধুনীয়াকৈ গলাব লাগিব আৰু গৰমে গৰমে চাবোন বনোৱা মলত নাইবা কাপ বা আপোনাৰ যিটো পাত্ৰত বনাব তাত ৰাখি থ'ব আৰু এইখিনি এতিয়া গৰমে গৰমে এই চাবোন বনোৱা এই মলটোত দি দিওঁ চাবোনখিনি হোৱালৈকে চাবোন যে বনাওঁতে বগা বগা বস্তু ব্যৱহাৰ কৰিছিলোঁ সেই বগা বগা বস্তুটোনো কি ক'ত পোৱা যায় কিমান দাম সেই বিষয়ে জানো আহকচোন এইটো আপোনালোকে দেখিছেনে এইটোৱে হৈছে চাবোন বনোৱা মেইন বস্তুটো ৰ'ব মই খুলি দেখুৱাই আছোঁ এইটো দেখিছেনে কিমান ধুনীয়া যাক Soapbase বুলি কোৱা হয় ইয়াৰ দাম বেছি নহয় only 79 rupees আৰু মই ইয়াক অনলাইন মাধ্যমেৰে অৰ্ডাৰ দি লৈছোঁ ঘৰতো বনাব পাৰি কিন্তু মই সেইখিনি ভেজাল কৰি থকা নাই আৰু অনলাইনতে অৰ্ডাৰ কৰি লৈছোঁ আপোনালোকে কৰিব পাৰিব ইয়াৰ দাম বেছি নহয় 79 rupees আৰু ইয়াৰ মই লিংকটো মই মোৰ ভিডিঅ' ডেসক্ৰিপচনত দি দিছোঁ আপোনালোকে সেই লিংকটোৰ মাধ্যমেৰে অৰ্ডাৰ কৰি ল'ব পাৰিব এই Soapbaseটোক এবাৰ মাত্ৰ অৰ্ডাৰ কৰি ঘৰতে চাবোন বনাই ব্যৱহাৰ কৰি চাওকচোন চাব ঘৰতে বনোৱা চাবোন ব্যৱহাৰ কৰাৰ পাছত অন্য চাবোন ব্যৱহাৰ কৰিবই মন নাযাব আৰু কিবা যদি চাবোন বনোৱাত অসুবিধা হয় মইতো আছে কমেন্ট কৰি জনাব মই সকলো জনাম এটা বলকচোন চাবোনবোৰ কেনেকুৱা হৈছে চাওগৈ আমাৰ চাবোনখিনি ৰেডি এয়া চাওকচোন এইটো হৈছে নিমৰ চাবোন এই ওলাই চাওচোন বাপৰে ইমান ধুনীয়াকৈ ওলাই আছে এয়া দেখিছেনে বা ইমান ধুনীয়া মৰম লগা নহয়নে আৰু এইটো এটা হৈছে নিমৰ চাবোন দুটা বনাইছিলোঁ এইটো এটা বৰ ধুনীয়া হৈছে কোনো কালাৰ ব্যৱহাৰ কৰা নাই কোনো সেন্ট ব্যৱহাৰ কৰা নাই পিয়ৰ আৰু এইটো হৈছে চাউল আৰু আলুৰ ৰসেৰে বনোৱা চাবোন দেখিছেনে ইমান ধুনীয়া ইয়া দেখিছেনে ইমান ধুনীয়া এই দুটা হৈছে নিমৰ চাবোন আৰু এইটো হৈছে চাউল আৰু আলুৰ ৰসেৰে বনোৱা চাবোন এতিয়া বলকচোন ইউজ কৰি চাওঁ ফেন উঠেনে নুঠে বাৰু এতিয়া বলকচোন এই নিম চাবোনটো ইউজ কৰি চাওঁ
দেখিছেনে ধুনীয়াকৈ ফেন ওলাইছে এয়া এয়া দেখিছেনে ইমান ধুনীয়াকৈ এয়া ফেন ওলাইছে এয়া দেখিছেনে ইমান ধুনীয়াকৈ ফেন ওলাইছে বৰ পিছল হয় ঘৰতে বনোৱা চাবোন যে ক্লিন দেখা পাইছে হয়নে বন্ধুসকল আপোনালোকে নিশ্চয় দেখিলে ইমান ধুনীয়া মৰম লগা ঘৰতে বনোৱা চাবোন আৰু ইউজ কৰি চালো ফেন ওলাইছে ধুনীয়াকৈ আপোনালোকে যদি বনাব বিচাৰে তেন্তে Soapbase অৰ্ডাৰ কৰি ল'ব তাৰ লিংকটো মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিছো অৰ্ডাৰ কৰি ল'ব আৰু ইউজ কৰি চাব আৰু এনে ধৰণৰ ব্যতিক্ৰম ভিডিঅ' প্ৰত্যেক দেওবাৰে দিয়াটো বিচাৰে যদি তেন্তে কমেন্ট কৰি জনাব মই এনে ধৰণৰ ভিডিঅ' আপোনালোকৰ আগত সদায় প্ৰস্তুত কৰিম আৰু পুনৰ এটি নতুন ভিডিঅ'ৰ মাধ্যমে লগ পোৱাৰ আশা আজিলৈ বাই বাই